নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এটি সৰু মিনি ব্লগ লৈ আহিছোঁ। ভিডিঅ'টি শেষলৈ চাব। এয়া আমি আহি আছোঁ বুঢ়াগোসাঁই থান, আমাৰ ঘৰৰ ওচৰতে হয়। এয়া আমি ৰিধি আৰু মই দেউতাকৰ লগত আমি এনেকৈ আহি আছোঁ। আৰু ৰিধিৰ জন্মদিন উপলক্ষে আমি তাত শৰাইভাগ আগবঢ়াইছোঁ। সেয়াই জন্মদিনৰ দিনা দিয়া নহ'ল, পিছদিনা দিছোঁ, যিহেতু সুবিধা মিলাই দিব লগা হৈছে। আৰু এইখন আমাৰ ৰিধিৰ স্কুল, ইয়াতে মই তাইক লৈ আহোঁ আৰু বৰ ভাল হয়, ধুনীয়া সুবিধা আছে, গাঁৱলীয়া পৰিৱেশ বৰ ভাল লাগে। আৰু এনেকৈ আমি জন্মদিনৰ দিনা যিহেতু দিয়া নহ'ল আৰু সেইদিনা নাৰায়ণ পূজাও আছিলে, বহুত দিগদাৰো হয়। আৰু সেয়াই তাৰ দুদিন পিছত আমি দিছোঁ, শৰাইভাগ আগবঢ়াইছোঁ। সেয়া আমি আহিলোঁ সেৱা ল'বলৈ আৰু বৰ ভাল লাগিলে। ইয়াৰ গাঁৱৰ পৰিৱেশ বৰ ধুনীয়া আৰু ইয়াৰ মাজতে আছে আমাৰ গন্তব্যস্থান, মানে বুঢ়াগোসাঁই থান। বৰ ধুনীয়া হয়, সেয়া অলপ আপোনালোকক দেখাই দিছোঁ। আৰু এয়া আমি আহি পালোঁ আৰু এয়া ৰিধিয়ে দেউতাকৰ লগত গৈ আছে। আৰু ইয়াতে ইমান ধুনীয়া সুবিধা আছে আৰু ইয়াতে আমি ভৰি ধুই ধুনীয়াকৈ ইয়াতে সোমালোঁ। আৰু যিহেতু তাইৰ জন্মদিন, ওচৰতে বুঢ়াগোসাঁই থান আছে আৰু ভাল লাগে এনেকৈ আহিব পালে, ঘৰৰ ওচৰতে হয় যিহেতু। সেয়াই তাইক লৈ আনিলোঁ আৰু তাই খুব ভাল পালে আৰু টিলিঙাটো বজাই মানে বৰ ভাল পাইছে তাই। এয়া চাওকচোন, আৰু এয়া বুঢ়াগোসাঁই থান জাগ্ৰত নামঘৰ মন্দিৰ হয়। ইয়াতে বহুত ডাঙৰ পূজা হয়, মনসা পূজা। আৰু এয়া অলপ দেখাই দিছোঁ, দেউৰী থাকে, সেই দেউৰীজনে তেওঁ শৰাইভাগ তেওঁৱে আগবঢ়ায়। আৰু ইয়াতে শৰণ ল'লেহে ভিতৰত সোমাব পাৰি, শৰণ নল'লে ভিতৰত সোমাব দিয়া নহয়। আৰু এনেকৈ আমি শৰাইভাগ আগবঢ়ালোঁ, তেওঁৱে যিহেতু শৰাই পাতিছে, আমি সেৱা ল'লোঁ। সেৱা লৈ অলপ টাইম থাকি আমি আহিলোঁ আৰু এনেকৈ অলপ ফটো উঠিলোঁ আৰু তাইকো অলপ দেখুৱালোঁ। এয়া চাওকচোন, তাইক পূৰা প'জ দিয়াত ব্যস্ত। আৰু ইয়াতে আহি বৰ ভাল লাগে আৰু ইয়াৰে পৰিৱেশটো বৰ ধুনীয়া আৰু ইয়াতে ইমান নিৰল। আৰু ইয়াত আজি যিহেতু আমি শৰাইভাগ আগবঢ়াইছোঁ, বিশেষ যাত্ৰী অহা নাই আৰু এনেকৈ আহে, ওচৰতে হয়, যেতিয়াই সুবিধা হয় তেনেকৈ ওচৰৰ মানুহখিনি আহে। এতিয়া আমিও আহিলোঁ আৰু এনেকৈ ভাল লাগিল। অলপ ফটো চটো উঠিলোঁ আৰু তাইক আশীৰ্বাদ কৰিব আপোনালোকে। আৰু এনেকৈ আমাৰ আজি মিনি ব্লগটো শেষ কৰিলোঁ আৰু ভিডিঅ'টি কেনে পালে জনাব। আৰু এয়া চাওকচোন, তাই দেউতাকৰ লগত ছিট বেল্ট লগাই আৰু এনেকৈ বহিলে। আৰু এয়া আমি আহিলোঁ, আজিলৈ আহিছোঁ, বাই বাই।